এনআরসিক লৈ আতংকত ভূমিপুত্ৰৰ এখন গাঁও গাঁওখনৰ একাশীটা পৰিয়ালৰ নাম নাহিল সম্পূৰ্ণ খচৰাত চূড়ান্ত অনিশ্চয়তাত শতাধিক গাৰু সন্তান অসম তথা মেঘালয় চৰকাৰলৈ কাটৰ আহ্বান ভুক্তভোগী ভূমিপুত্ৰৰ অসম চৰকাৰৰ চিফ মিনিষ্টাৰ আৰু মেঘালয় চিফ মিনিষ্টাৰক আমি অনুৰোধ জনাইছোঁ আৰু আবেদন কৰিব বিচাৰিছোঁ যিহেতু এই মানুহবিলাক খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ মানুহ হয় এনআরসির চূড়ান্ত খসড়াত বাদ পড়িল গোয়ালপাড়ার আগিয়ার বরহাতিঘোপা গাঁওয়ার একাশিটা পরিয়ালর নাম কারণ তেওঁলোকে জমা দিয়া নথিপত্রত আশ্বস্ত নহল এনআরসি কর্তৃপক্ষ কিন্তু এই সকল প্রকৃত ভূমিপুত্রর এই আলয় আথানি কিয় গারু জনগোষ্ঠীয় লোকসকল সাধারণতেই মাতৃপ্রধান পুরুষসকলে বিবাহ সূত্রে মহিলাসকলের ঘরত বাস করে বৰহাতিঘোপা গাঁওখনতো বিবাহ সূত্ৰে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা অহা বহু লোকে দশক দশক ধৰি বসবাস কৰি আছে কিন্তু এনআরসিৰ বাবে এওঁলোকে মেঘালয়ৰ পৰা নথি বিচাৰি হাইৰাণ হবলগীয়া হৈছে কাৰণ 1971 চনত গঠনেই হোৱা নাছিল মেঘালয় ৰাজ্য সেয়ে মেঘালয় চৰকাৰৰে যোগাযোগ কৰিও তেওঁলোকে লাভ কৰা নাই পৰ্যাপ্ত তথ্য 21 জানুৱাৰীৰ পিছতহে মেঘালয়টো এছেম্বলিৰ কামবিলাক চলিছিলে মাটিৰ পত্তা যদি কোৱা হয় অসমতে খিলঞ্জীয়া ট্ৰাইবেল মানুহৰ বহুত মানে মাটিৰ পত্তা নাই আৰু যাৰ ফলত অসমতে নাই আৰু মেঘালয়ততো এতিয়া পাহাৰখিনি মোৰ বেছিকৈ পাহাৰত থকা মানুহ আৰু সেই মানুহবিলাকৰ আজি মাটিৰ পত্তা নাথাকে আৰু নাথকাৰ কাৰণে সেই মানুহ মাটিৰ পত্তা ডকুমেণ্ট দিব পৰা নাই ইফালে স্বাধীনতাৰ ইমান বছৰ পিছতো অধিকাংশ ভূমিপুত্ৰৰে নাই মাটিৰ পত্তা সেই ক্ষোভ উজাৰিলে ভুক্তভোগীসকলে মাটিৰ পত্তা আৰু ভোটাৰ তালিকা আৰু বেংকৰ একাউণ্ট আৰু সেইবোৰ বস্তু তেওঁলোকে জমা দিব নোৱাৰাৰ কাৰণে তেওঁলোকৰ নামবিলাক অন্তৰ্ভুক্ত হোৱা নাই উপায়ন্তৰ একাংশই এনআরসির নথি হিচাপে মেঘালয়ৰ গাঁওবুঢ়াৰ প্ৰমাণ পত্ৰ দিছিল যদিও সেয়া অগ্ৰাহ্য কৰা হৈছে ডকুমেণ্ট যিবিলাক মই দিছোঁ সেইবিলাক মানে যদি চাৰ্টিফিকেট কৰি নহয় তেতিয়া বেলেগ ডকুমেণ্ট দিব লাগিব আগৰ ডকুমেণ্ট দিছিলে মানে নকমা গাঁওবুঢ়া নকমাৰ ডকুমেণ্ট তেতিয়া মানে আনচেটিছফেক্টৰী আৰু বেলেগ দিব লাগে বোলে 71ৰ ইলেক্ট্ৰেল ৰোল এটা দিব লাগে বুলি কৈছে কিন্তু 71ৰ ইলেক্ট্ৰেল ৰোল এতিয়া পোৱা নাই এতিয়ালৈকে ফলত এইসকল প্ৰকৃত ভূমিপুত্ৰ এতিয়া ভুগিবলগীয়া হৈছে বিদেশী ঘোষিত হোৱাৰ আশংকা সেয়ে ভুক্তভোগী গাঁওবাসীয়ে এই ক্ষেত্ৰত তেওঁলোকক সহায় কৰিবলৈ অসম চৰকাৰৰ লগতে মেঘালয় চৰকাৰকো আহ্বান জনাইছে ক্লিয়াৰ এনআরসি হওয়াতে বিচাৰিছে শুদ্ধ এটা এনআরসি হওয়াতে বিচাৰিছে সেইকাৰণে ইয়াৰ মানুহ এনআরসি কৰিছে অসম চৰকাৰৰ চিফ মিনিষ্টাৰ আৰু মেঘালয় চিফ মিনিষ্টাৰক আমি অনুৰোধ জনাইছোঁ আৰু আবেদন কৰিব বিচাৰিছোঁ যিহেতু এই মানুহবিলাক খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ মানুহ কিন্তু এইসকল ভূমিপুত্ৰৰ এই কাটৰ অনুৰোধলৈ গুৰুত্ব দিবনে চৰকাৰে নে ৰঙা ফিটাৰ মেৰপাকত সোমাই ঘৰতে আলহী হ'ব এইসকল ভূমিপুত্ৰ গোৱালপাৰাৰ পৰা ৰিংকু দাস News 18, Assam, North East.